হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু আৱাৰ ইউটিউব চেনেল। আজি নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো ভাল পাব চাই। আজি অসমৰ লগতে ভাৰতবৰ্ষৰ বিখ্যাত মন্দিৰ কামাখ্যা মন্দিৰ দৰ্শন কৰিবলৈ আহিছোঁ আৰু লগতে আপোনালোককো কামাখ্যা মন্দিৰ পৰিৱেশ দেখুৱাম বুলি ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া দেখিছে ৰাস্তাৰ সৌন্দৰ্য। আমি নীলাচল পাহাৰলৈ আহি আছোঁ। সকলোৱে জানেই যে কামাখ্যা মন্দিৰ নীলাচল পাহাৰত আছে। আমি ওপৰলৈ আহি আছোঁ। প্ৰকৃতিৰ সৌন্দৰ্য খুব ধুনীয়া। সেয়ে আপোনালোকক কিছু ৰাস্তাৰ সৌন্দৰ্যও দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ইয়াত কেইবাটাও ভিউ পইণ্টো দেখিবলৈ পাইছে আপোনালোকে। বৰ ধুনীয়া হয় ঠাইডোখৰ। এতিয়া যিহেতু অম্বুবাচী মেলা নহয়, অম্বুবাচী মেলাৰ সময়ত নীলাচল পাহাৰত যথেষ্ট ভিৰ হয়। এতিয়া অলপ ভিৰ কম, তথাপিতো চাই থাককচোন আগলৈ নীলাচল পাহাৰৰ সৌন্দৰ্য আৰু কামাখ্যা মন্দিৰৰ সৌন্দৰ্য কেনেকুৱা। এয়া আমি আহি আহি এতিয়া কামাখ্যা মন্দিৰ একেবাৰে ওচৰ পালোহি। আজি মই আহিছোঁ কামাখ্যা মন্দিৰলৈ। আপোনালোকক মই কামাখ্যা মন্দিৰৰ পৰিৱেশ দেখুৱাইছোঁ। আপোনালোকে চাই কেনে পাইছে মোক জনাব আৰু ভিডিঅ'টো মোক শেষলৈকে চাই থাকিব। এতিয়া আমি চিৰিৰে ওপৰলৈ উঠি যাম। দেখিছে ৰাস্তাৰ কাষত এইবোৰ দোকান আছে। ইয়াতে মন্দিৰলৈ লৈ যাবলৈ যিখিনি সামগ্ৰী লাগে সকলোবিলাক পোৱা যায়। যথেষ্ট ভিৰ পৰিলক্ষিত হৈছে। দেখিছে এয়া আমি পালোহি কামাখ্যা মন্দিৰ। এয়া কামাখ্যা মন্দিৰৰ ভিতৰলৈ আমি দেৱী মাক দৰ্শন কৰিবলৈ আহিছোঁ। এয়া দেখিছে আপোনালোকে সকলোৱে জানেই চাগে কামাখ্যা মন্দিৰ কিয় হ'ল। মই যিসকলে নাজানে চমুকৈ কৈ দিছোঁ। যেতিয়া সতী, মানে মহাদেৱৰ পত্নী আছিল সতী, যেতিয়া সতীক দক্ষ যজ্ঞত সতীয়ে যেতিয়া প্ৰাণ ত্যাগ কৰিছিল, তেতিয়া মহাদেৱ বলিয়াৰ দৰে হৈ গৈছিলে। সতীক কান্ধত, সতীৰ মানে শটো কান্ধত লৈ মহাদেৱে গোটেই ভ্ৰমণ কৰি ফুৰিছিলে বিশ্ব ব্ৰহ্মাণ্ড। তেতিয়া বিষ্ণুৱে দেখিলে যে এই কথা বিষম হৈছে, এই শটোতো তেওঁ কান্ধৰ পৰা আঁতৰাব লাগিব। সেয়ে সতীৰ শটো 51 অংশ কৰি কাটি পেলোৱা হৈছিলে। আৰু আমাৰ যি কামাখ্যা মন্দিৰ, সেই কামাখ্যা মন্দিৰত সতীৰ জুনি অংশটো পৰিছিলে। সেইকাৰণে কামাখ্যা মন্দিৰত সতীৰ জুনি অংশটো পৰাৰ কাৰণে ইয়াত জুনিক পূজা কৰা হয়। মই চমুকৈ আপোনালোকক কাহিনীটো কৈ দিলোঁ। এয়া দেখিছে এনেধৰণে ছবিবিলাক অংকন কৰা হৈছে। এয়া হৈছে ভিতৰৰ অংশ। সেৱা কৰি পেলাই চাৰিপাক ঘূৰিব লাগে, তিনিপাক ঘূৰিব লাগে বুলি কয়। সেইকাৰণে আমি এনেকৈ ঘূৰিলোঁ মন্দিৰৰ চৌপাশ। কামাখ্যা দেৱীক যিহেতু বলি দিয়া হয়, ইয়াত আমি বিভিন্ন ছাগলী, পাৰ আমি দেখিবলৈ পাইছিলোঁ বলি দিবলৈ আনি থোৱাৰ বাবে। কিন্তু বলি বিধান প্ৰথাটো মোৰ পচন্দ নহয়, মোৰ বেয়া লাগে, বৰ দুখ লাগিছিল দেখি পেলাই ছাগলীবোৰ বান্ধি থোৱা হৈছিল। এইটো হৈছে বলি ঘৰ। এয়া খুব কেঁচেনা কেঁচেন এটা গোন্ধ ওলাইছিলে এডোখৰত, এইবোৰ ছাগলী বলি দিবৰ কাৰণে আনি থৈছিলে, বান্ধি থোৱা হৈছিল। এয়া বলি ঘৰৰ পৰিৱেশটো দেখুৱাইছোঁ। ইয়াৰ ভিতৰত আমি চাবলৈ বিচাৰিছিলোঁ কিন্তু তেওঁলোকে কেমেৰা কৰিবলৈ আমাক নিদিলে। সেইকাৰণে ইয়াৰ পৰাই দেখুৱাইছোঁ মই বলি ঘৰৰ পৰিৱেশ। ইয়াৰ ওপৰত যে দেখিছে কলচীকেইটা মন্দিৰৰ ওপৰত, সেই কলচীকেইটা নতুনকৈ সোণেৰে নিৰ্মাণ কৰি দিছে আম্বানীয়ে, মুকেশ আম্বানীয়ে সোণেৰে নিৰ্মাণ কৰি দিছে কলচীকেইটা। মন্দিৰৰ ভিতৰৰ অংশ দেখুৱাইছোঁ। এয়া কলচী আটাইকেইটা সোণৰ হয়, খুব ধুনীয়া লাগিছে পৰিৱেশটো নহয়নে।
ইয়াত সদায়ে ভক্তৰ সমাগম হয়। যেহেতু কামাখ্যা মন্দিৰ সকলোৱে জনাজাত বিখ্যাত মন্দিৰ হয়, দেৱীমাক দৰ্শন কৰিবলৈ ইয়াত দীঘলীয়া লাইন পাতি থয়। হয়তো 3-4 ঘণ্টা সময় লাইন পাতিলেহে দেৱীমাক দৰ্শন কৰাৰ সৌভাগ্য হয়। দেখিছে মন্দিৰ চাৰিওফালে এনেধৰণে ভাস্কৰ্য স্থাপন কৰা হৈছে আৰু বহুত পাৰ চৰাই ইয়াত আছিলে, আমি দেখিবলৈ পাইছিলোঁ। কিন্তু চাফ চিকুণকৈ ৰাখিছিলে মন্দিৰটো, খুব ধুনীয়া হয় সঁচাকৈ। কেইবাখনো বিয়াও ইয়াত অনুষ্ঠিত কৰি থকা আমি দেখিবলৈ পাইছিলোঁ। এয়া সেন্দুৰ, আমাকো সেন্দুৰেৰে ফুট দিছিল ইয়াত। আৰু গোটেই বিশ্বব্ৰহ্মাণ্ডতে দেৱীমাৰ 51টা শক্তিপীঠ আছে আৰু কথিত আছে যে কামাখ্যা শক্তিপীঠ সকলোতকৈ পুৰণি। আজি বহুদিনৰ এটা আশা পূৰণ হ'ল, কামাখ্যা মন্দিৰলৈ আহিম আহিমকৈ আহিব পৰা নাছিলোঁ, আজি প্ৰথম আহিছোঁ মই। আৰু আজি আমাৰ এটা ভাল লাগিল যে পাণ্ডা এজনক লগ পালোঁ, তেওঁ আমাক মন্দিৰৰ ভিতৰ অংশলৈ লৈ গ'ল। আৰু কিন্তু ভিতৰ অংশৰ পৰিৱেশ আপোনালোকক মই দেখুৱাব নোৱাৰিলোঁ, কেমেৰা তাত এলাও নাছিলে। কিন্তু আমি দেৱীমাক ভাল ধৰণে দৰ্শন কৰিবলৈ পালোঁ, খুব ভাল লাগিল। আপোনালোকক মই বাকীখিনি পৰিৱেশ দেখুৱাম চাই আহিছোঁ ভিডিঅ'টো। আৰু এই মন্দিৰটো 1665 চনত নৰনাৰায়ণে পুনৰ সুন্দৰকৈ নিৰ্মাণ কৰি তুলিছিল। ভিডিঅ'টো চাই যদিহে ভাল পাইছে শ্বেয়াৰ কৰিব, লাইক কমেণ্ট কৰিব বুলি আশা ৰাখিছোঁ। বলি দি পেলাই আনি দিছে, উৰাই দিছে। মই আপোনালোকক ওচৰৰ পৰাও দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ইয়াত কিমান পাৰ আছে, পাৰবিলাকক সেন্দুৰ লাগি আছিলে গোটেই পাৰবিলাকৰ গাত। বলি দিবলৈ অনা হয় চাগে, পাৰবিলাক উৰাই দিছে হয়তো, ওপৰতো গোটেই পাৰ। অম্বুবাচী মেলাৰ সময়ত হয়তো আমি এনেধৰণে চাগে থিয় হ'বলৈ জেগাও নাপালোঁহেঁতেন, ইমানেই তাত তেতিয়া ভিৰ হয়। এতিয়া ভিৰ অলপ কমিছে, তথাপিতো এতিয়া গোটেই দিনটো আবেলি 5 বজালৈকে খোলা থাকে বুলি কৈছিল, তেতিয়ালৈকে ভিৰ ভৰাই থাকে বুলি কৈছে তেওঁলোকে। এয়া আমি এতিয়া মন্দিৰৰ পৰা ওলাই আহিছোঁ। আপোনালোকক মই মন্দিৰৰ পৰিৱেশ ধুনীয়াকৈ দেখুৱালোঁ, নিশ্চয় আপোনালোকে চাই ভাল পাইছে বুলি আশা কৰিছোঁ। এয়া আমি এতিয়া ওলাই আহিলোঁ মন্দিৰৰ পৰা। সেইকাৰণে ভিৰ চাওঁ, হোটেলখনত বহুত ভিৰ হৈছে ন। আৰু আপোনালোকক মই এইখিনিতে আৰু এটা কথা কৈ থওঁ, আপোনালোকে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিব পাৰে, JANVI জাহ্নৱী বৰা, ইয়াৰ নামটো মোক চাৰ্চ কৰি চাব আৰু মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিব। ধন্যবাদ। ভিডিঅ'টো ইমানেই, আশা কৰিছোঁ আপোনালোকে চাই ভাল পালে। আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু আগলৈ মোৰ ভিডিঅ'সমূহ চাই থাকিব। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, ধন্যবাদ।